আৰু বহুত আছে, এয়া আৰম্ভণিয়ে হৈছে। তাই সাংস্কৃতিক জগতৰ নৃত্য দিশটোত তাই যথেষ্টখিনি বৰ্তমানলৈকে দখল লাভ কৰিছে। বিভিন্ন বিহু মঞ্চত হওক বা অন্যান্য মডেলিং জগতখনতো তাই আগবাঢ়িছে। অলপতে হৈ যোৱা 7 ছেপ্টেম্বৰত অনুষ্ঠিত হৈছিলে উৰিষ্যাৰ পুৰীত সৰ্বভাৰতীয়ভাৱে নৃত্য গীত আৰু অভিনয় মহোৎসৱ, তাত আমি অংশগ্ৰহণ কৰিবলৈ গৈছিলোঁ। আমাৰ নৃত্যালয় কলাকেন্দ্ৰ, তাৰ পৰা 5 গৰাকী গৈছিলোঁ। তেওঁৰ গুৰু স্মিতা দাসো আমাৰ লগত গৈছিলে। আৰু তাত তাই 3টা প্ৰতিযোগিতা, সত্ৰীয়া আৰু বিহু আৰু আধুনিক নৃত্য, 3টাতে তাই স্থান লাভ কৰিছে আৰু লগতে এটি নৃত্যমণি বঁটাও লাভ কৰিছে। তাৰ বাবে আমি সকলোৱে খুব গৌৰৱ অনুভৱ কৰিছোঁ, সুখীও হৈছোঁ আৰু ভৱিষ্যতে তাই যাতে আৰু আগবাঢ়ি যায়। আৰু এই ক্ষেত্ৰত মই বিশেষকৈ কৃতজ্ঞতা জনাব লাগিব তাইৰ গুৰু শ্ৰীমতী স্মিতা দাসক। তেখেতৰ চেষ্টা আৰু সাধনাৰ বলতে আজি তাই ইমানখিনি আগবাঢ়িছে আৰু মোৰ খুবেই ভাল লাগিছে। মানে তাইক লৈ মই গৌৰৱ অনুভৱ কৰিছোঁ, কাৰণ মই সৰুৰ পৰাই তাইক কোনোবা এটা দিশত মানে তাইক আগবঢ়াই নিবলৈ, মানে যিটো ভাল পায় তাই সেইটো আগবঢ়াই নিবলৈ চেষ্টা কৰিছিলোঁ। কি ভাল কৰি ভাল পায় সেইটো খুব চাইছিলোঁ। মানে সৰুৰ পৰা চব বস্তুৱে কৰিব দিছিলোঁ, কিন্তু কোনটো বেছি মানে তাইৰ ৰাপ আছে সেইটো চাইছিলোঁ। তাই খুব বেছি ৰাপ আছিলে, প্ৰথম আৰ্টত কৰিছিলে, তাৰপিছত তাই ডান্সলৈ আহিছিলে। ডান্সত মানে মোৰ ভাইটি এজনে বিজুৱে মানে লৈ গৈছিলে তাইক। তাইৰ প্ৰথম গুৰু আছিলে কৌশিক কুমাৰ হান্দি। তেখেতে মানে খুব মোক উৎসাহ দিছিলে যে বাইদেউ এই মানে বডিত ডান্স মানে নাচৰ ভাষা আছে, আপুনি তাইক কেতিয়াও ডান্সটো এৰুৱাই নিদিব এনেকৈ কৈছিলে। কিন্তু মই তাইক শিক্ষাৰ ফালেহে বেছিকৈ আগুৱাই নিব বিচাৰিছিলোঁ। কিন্তু তেতিয়া যেতিয়া কৌশিকে তেনেকৈ ক'লে মোৰ মানে মনত এটা সাজ বহি গ'ল আৰু তাৰ পৰাই তাইক প্ৰথম মই সত্ৰীয়া নাচটো শিকাবলৈ আৰম্ভ কৰিলোঁ। তাৰপিছত সেই কৌশিক গুচি যোৱাৰ পিছতে মই লগ পালোঁ স্মিতাক। স্মিতাৰ পৰা আকৌ অনুপ্ৰেৰণা পালোঁ। তাৰ লগতে তাইক দিগন্ত বৰা ছাৰেও শিকাইছিলে ডান্স। এতিয়া তাই মানে এতিয়া স্মিতা দাসৰ ওচৰত বেছিকৈ সি প্ৰশিক্ষণ লৈছে আৰু এতিয়া ইমান দূৰ আগবঢ়াই যে নিয়াৰ ক্ষেত্ৰত স্মিতাই বেছিকৈ আমাক সহায় কৰিছে। আৰু তাই প্ৰতিটো ক্ষণতে মানে প্ৰতিটো ক্ষণতে স্মিতাই তাইক নিজৰ অভিভাৱক হিচাপেও, বান্ধৱী হিচাপেও, তাইক ভণ্টি হিচাপেও প্ৰতিটো মুহূৰ্ততে তাইক লৈ গৈছে আগবঢ়াই।